আজি পবিত্ৰ তিথি জন্মাষ্টমী ভগৱান শ্ৰীকৃষ্ণৰ আবিৰ্ভাৱৰ আজি পবিত্ৰ দিন পুৱাৰে পৰা বিভিন্ন সত্ৰ নামঘৰ মন্দিৰত চলিছে নাম প্ৰসংগ উদালগুৰি কলাইগাঁও শ্ৰী শ্ৰী ভাগৱত মন্দিৰতো নাম কীৰ্তন হৰিনামেৰে মুখৰিত হৈ পৰিছে স্বদেশ এই সন্দৰ্ভত উদালগুৰিৰ পৰা আমাৰ সাংবাদিক জিতুমণি ডেকাৰে প্ৰতিবেদন পৰম তত্ত্ব পৰম ব্ৰহ্ম ভগৱান শ্ৰীকৃষ্ণৰ আজি অষ্টমী তিথি অৰ্থাৎ আজি জন্মাষ্টমী আৰু সেই উপলক্ষে অসমৰ বিভিন্ন প্ৰান্তৰ মঠ মন্দিৰত আজি ৰাতিপুৱাৰে পৰা নাম কীৰ্তন কৰা পৰিলক্ষিত হৈছে আৰু অনুৰূপভাৱে আজি ওদালগুৰি জিলাৰ কলাইগড় শ্ৰী শ্ৰী ভাগৱত মন্দিৰতো ৰাতিপুৱাতে আহি আই মাতৃসকলে এনেকৈ নাম প্ৰসংগ কৰা পৰিলক্ষিত হৈছে মোৰ সহযোগিত গিৰিৰাভাই পোনে পোনে ট্ৰান্সমিছৰ দৰ্শকক দেখুৱাইছে এয়া আই মাতৃসকলে এয়া ৰাতিপুৱাৰ পৰা হৰি নাম ধৰি তেওঁলোকে ঈশ্বৰ বন্দনা কৰা পৰিলক্ষিত হৈছে গতিকে মই নামৰ মাজলৈকে পোনে পোনে যাবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু মই তাৰ নিজৰ দৰ্শকক এই নামলৈকে মই লৈ গৈছোঁ